সকলোকে স্বাগতম জনাইছোঁ এই চে চামছ ইউটিউব চেনেলৰ অন্য এটা নতুন ব্লগৰ মাজলৈ আপোনালোকে আজি থাননেলটো চাই হয়তো গমেই পাইছে আমি গৈয়ে আছোঁ পলাকবাৰীৰ ৰাসলৈ আৰু পলাকবাৰীৰ ৰাস যিহেতু বহুত ডাঙৰকৈ পতা হয় আৰু সেয়েহে এইবাৰ ঘৰলৈ আহোঁতে চাই যাওঁ বুলি ভাবিছোঁ পলাকবাৰীৰ ৰাসলৈ এইবাৰ মই ষোল্ল বছৰৰ মূৰত আহিছোঁ খুব ভাল লাগে গাড়ী ৰাখিবলৈ জাগা নাই ঠাই নোহোৱা হৈ গৈছে ইমান মানুহ আৰু এতিয়া আমি সন্ধিয়া ঠিক পাঁচ বাজিমান বজাতে আহিলোঁ সোনকালে তেতিয়া অলপ কমি আছিলে মানুহ তাৰপিছত যেতিয়া ওলাইছোঁ তেতিয়া বহুত মানুহ বহুত বেছিয়ে মানুহ হৈ গৈছে আৰু এইফালে আমি গোটেইখিনি আহি গৈছোঁ আমাৰ ঘৰৰ মানুহ আৰু এইখন দেখি দেখিছে সেইখন খুব ডাঙৰকৈ বনাইছে এখন গে'ট সেয়া দেখিছেনে আৰু আচলতে এইখনেই নহয় বহুত দূৰৰ পৰাই তেওঁলোকে বনাইছে এনেকৈ ঠায়ে ঠায়ে খুব ধুনীয়া লাইটনিং কৰিছে আৰু মানুহবোৰ এনেকৈ খোজকাঢ়ি কাঢ়ি আহি আছে যিহেতু পাৰ্কিং এৰিয়াটো অকণমান আঁতৰত হয় আৰু পাৰ্কিং এৰিয়াৰ পৰা আমি খোজকাঢ়ি আহিবলগীয়া হয় আচলতে এক প্ৰকাৰে ভালো হৈছে যেতিয়া গাড়ীবোৰ বেছি থাকে তেতিয়া খোজকাঢ়িবলৈও অসুবিধা হয় ল'ৰা ছোৱালী লৈ আৰু এতিয়া গাড়ীবোৰ ইয়াত সোমাবলৈ দিয়া হোৱা নাই বহুত আঁতৰতে ৰখাইছে আৰু এতিয়া আমি একো অসুবিধা নোহোৱাকৈ ধুনীয়াকৈ খোজকাঢ়ি আহি আছোঁ এইখন চাওক এইখন হৈছে মেইন গেটখন পলাশবাৰী ৰাসৰ এইফালে আমি আহি পালোঁহি পলাকবাৰী ৰাস আচলতে আমি আহোঁতে অকণমান সোনকালে আহিলোঁ এতিয়া ছটা বাজিছে আৰু ছটা বজাত এয়া দেখিছে আজি একেবাৰে শেষৰ দিন পলাকবাৰী ৰাসৰ পোন্ধৰ দিনীয়া যিহেতু ৰাস মহোৎসৱ চলিয়ে আছিলে পোন্ধৰ নৱেম্বৰৰ পৰাই আৰু আমি একেবাৰে শেষৰ দিনাখন আহিছোঁ চাবলৈ আৰু এই এইটো দেখিছে কি ধুনীয়া এইয়া মেইন গেটৰ আমি এটা গুহাৰ মাজে মাজে সোমাই আহিছোঁ এইটো দেখিছে নহয় ধুনীয়াকৈ একদম বেছি পোহৰ নাই ইয়াত অন্ধকাৰ নিচিনা লাগিছে আৰু এইফালে আমি সোমাই আহি ভিতৰত এইবোৰ দেখিছে ভিতৰত এইখিনি সকলোৱে এইখিনিতে ফটো উঠিছে আৰু আনফালে এয়া সোমাই আহিয়ে দেখিছোঁ এয়া ইমানেই মানুহ গোট খাইছে ভক্তপান ৰাইজসকল আহিছে ৰাস চাবলৈ এইফালে দেখিছে ইমান ধুনীয়াকৈ সজাই থৈ দিছে এইখিনি গেটত প্ৰত্যেকৰে মূল উদ্দেশ্য হ'ল আমাৰ নিজৰ সন্তানবিলাকক নিজৰ স্থানত তেওঁলোকে যাতে ভাল ধৰণে পঢ়া শুনা কৰি শিক্ষা দীক্ষা বিশেষকৈ জ্ঞান আহৰণ কৰি আমাৰ নিজৰ অঞ্চলৰ লগতে আমাৰ ৰাজ্যখন আৰু ৰাষ্ট্ৰীয় পৰ্যায়ত আমাৰ যুৱক যুৱতীসকলে আমাৰ ছাত্ৰ ছাত্ৰীসকলে যাতে সদায় সদনাম কঢ়িয়াই আনিব পাৰে এই কথাটোত আমি গুৰুত্ব আৰোপ কৰি আহিছোঁ আৰু সেইকাৰণে মই সকলোকে অনুৰোধ জনাইছোঁ যে আমি যিদৰে ৰাস মহোৎসৱ অনুষ্ঠিত কৰোঁ যিদৰে আমার ধর্মীয় অনুষ্ঠানবিলাক অনুষ্ঠিত কৰোঁ আমাৰ জাতীয় জীৱনৰ আমি যি আমাৰ বিহু আমি বিহুবিলাক পালন এই মহামিলনৰ প্ৰত্যেকটো কথাৰ এটাই অর্থ যাতে আমি শান্তিপূর্ণভাবে শৃংখলিতভাৱে আমাৰ জীৱন পালন কৰাৰ লগতে আমাৰ নতুন প্ৰজন্মৰ বিশেষকৈ কই উঠি অহা যুৱক যুৱতীসকলক পথত নিব পাৰো সেই কথাটো আমি চিন্তা চৰ্চা কৰিব লাগিব মই এই কথাটো এইকাৰণে কৈছো যে আমাৰ প্ৰত্যেকজন অভিভাৱকৰ চিন্তা সদায় ৰাতিপুৱা উঠাৰ পৰা ৰাতিলৈকে যে নিজৰ আমি কি ধৰণে ডাঙৰ দীঘল কৰিলে এজন ভাল মানুহ হিচাপে এজন জ্ঞানী লোক হিচাপে আমাৰ সমাজত তেওঁক থিয় দিব পাৰে এই কথাটো কিন্তু আজিৰ তাৰিখত প্ৰশ্ন হৈছে প্ৰতিজন পিতৃ মাতৃৰ চিন্তা হৈছে আমাৰ যি একক পৰিয়ালৰ চিন্তা যে আমাৰ প্ৰত্যেকটো পৰিয়ালত আগৰ যি যৌথ পৰিয়ালৰ ধাৰণা এই যৌথ পৰিয়ালৰ ধাৰণাৰ বিপৰীতে আমাৰ প্ৰতিযোগিতা পৰিয়ালত এতিয়াৰ সময়ত এজন ল'ৰা এজন ছোৱালী এজনী ছোৱালী নতুবা এটা সন্তান লৈ আমি ব্যস্ত থাকিবলগীয়া হওঁ তেনেকুৱা অৰ্থত আমি তেনে নিজৰ সন্তানবিলাকত ভৱিষ্যতলৈ নিম সংস্কাৰ আমাৰ জাতীয় জীৱনৰ আমাৰ নিজৰ সৃষ্টি সংস্কৃতি আমাৰ অসমীয়া ভাষা আমাৰ অসমীয়া থলুৱা সংস্কৃতিবিলাক আমাৰ ভাৰতীয় সংস্কৃতিবিলাক আমাৰ সন্তানবিলাকক শিকাই যাতে আমি সুন্দৰভাৱে তেওঁলোকক পৰিচালিত কৰিব পাৰোঁ এই কথাটো কিন্তু তাহাঁতিতে আমাৰ শ্ৰীকৃষ্ণই কৈ গৈছে শ্ৰীকৃষ্ণৰ বিভিন্ন ৰূপৰ জৰিয়তে দুষ্ট দমন শান্তক পালন কৰাৰ কথা কৈ আহিছে সেইকাৰণে মই অতি চমুকৈ জঁপিয়াই জঁপিয়াই আপোনালোকৰ আগত এই কথাকেইটা উল্লেখ কৰিলোঁ আশা কৰিছোঁ আমি ভৱিষ্যতৰ দিনত আমি পলাশবাৰী ৰাস মহোৎসৱক আৰু অতি সুন্দৰভাৱে গঢ় দিব পাৰিম আৰু উদ্যোক্তাসকলে যিধৰণে কষ্ট স্বীকাৰ কৰি এই ৰাস উৎসৱক মহাবিলনত পৰিণত কৰিলে তাৰ বাবে উদ্যোক্তাসকলক ধন্যবাদ জনাই পলাশবাৰী ৰাইজক ধন্যবাদ জনাই মই 真的吗？ মঞ্চত সেয়া সম্বোদনা অনুষ্ঠানো চলি আছিলে তেওঁলোকৰ স্থানীয় বিধায়ক আহিছে পলাকবাৰী বিধায়ক আৰু এইফালে চাওকচোন এইবোৰ খাৰুবোৰ দেখিছে নহয় এইবোৰ আগতে আমি খুব পিন্ধো আৰু লওঁ ৰাস চাবলৈ আহিলে খুব ধুনীয়া এটা পৰিৱেশ এয়া চাওকচোন আৰু আনফালেই এয়া এইখন অভাৰব্ৰীজ নিচিনা বনাই দিছে বনাইছে ভিৰ মানে প্ৰতিমা চোৱা জেগাতকৈ আৰু বেছি ভিৰ এইফালে মীনা বজাৰৰ ফালে যিহেতু ইয়াত মেলা চলি আছে চ গোটেইখিনি বস্তুৱে পায় ফুট মেলাৰ পৰা ফুটমেলাও হৈছে এইফালে গোটেই কাপোৰৰ পৰা আদি কৰি চবখিনি বস্তু পায় আৰু ইফালে মীনা বজাৰততো জানেই ল'ৰা ছোৱালীবোৰ দেখিলেই পাগল হৈ যায় আৰু গোটেইখিনিকে এটা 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 এটাতকৈ উঠাওঁতে উঠাওঁতে বহুত বেছি টাইম গুচি যায়গৈ এতিয়া আমি যিহেতু অলপ সোনকালেই আহি পালোঁহি সেইকাৰণে অকণমান ভাল হ'ল কিন্তু পিছত আহি দেখিলোঁ মেলাটো বহুত বেছি মানুহে একদম খোজ দিবলৈ জাগা নোহোৱা হৈ গৈছে কিছুমান ঠাইতো ইমান 哎，六个、啊嗯、六对吧？啊？六个六对吧？啊？六个六对吧？ वाली टीम जीत करेगा मिलेगा सबसे बड़ा खेला होगा जुबा खेल दिख जाएंगे सौ रुपए का टीम अंदर वाला पर्दा खुलेगा पर्दा खुलो पर चलो पर्दा खुलेगा প্ৰত্যেকৰে মূল উদ্দেশ্য হ'ল আমাৰ নিজৰ সন্তানবিলাকক নিজৰ স্থানত তেওঁলোকে যাতে ভাল ধৰণে পঢ়া শুনা কৰি শিক্ষা দীক্ষা বিশেষকৈ জ্ঞান আহৰণ কৰি আমাৰ নিজৰ অঞ্চলৰ লগতে আমাৰ ৰাজ্যখন আৰু ৰাষ্ট্ৰীয় পৰ্যায়ত আমাৰ যুৱক যুৱতীসকলে আমাৰ ছাত্ৰ ছাত্ৰীসকলে যাতে সদায় সদনাম কঢ়িয়াই আনিব পাৰে এই কথাটোত আমি গুৰুত্ব আৰোপ কৰি আহিছোঁ আৰু সেইকাৰণে মই সকলোকে অনুৰোধ জনাইছোঁ যে আমি যিদৰে ৰাস মহোৎসৱ অনুষ্ঠিত কৰোঁ যিদৰে আমাৰ ধৰ্মীয় অনুষ্ঠানবিলাক অনুষ্ঠিত কৰোঁ আমাৰ জাতীয় জীৱনৰ আমি যি আমাৰ বিহু আমি বিহুবিলাক পালন কৰোঁ এই মহামিলনৰ প্ৰত্যেকটো কথাৰ এটাই অৰ্থ যাতে আমি শান্তিপূৰ্ণভাৱে শৃংখলিতভাৱে আমাৰ জীৱন পালন কৰাৰ লগতে আমাৰ নতুন প্ৰজন্মৰ বিশেষকৈ উঠি অহা যুৱক যুৱতীসকলক সৎ পথত নিব পাৰোঁ সেই কথাটো আমি চিন্তা চৰ্চা কৰিব লাগিব মই এই কথাটো এইকাৰণে কৈছোঁ যে আমাৰ প্ৰত্যেকজন অভিভাৱকৰ চিন্তা সদায় ৰাতিপুৱা উঠাৰ পৰা ৰাতিলৈকে যে নিজৰ সন্তানটোক আমি কি ধৰণে ডাঙৰ দীঘল কৰিলে এজন ভাল মানুহ হিচাপে এজন জ্ঞানী লোক হিচাপে আমাৰ সমাজত তেওঁ থিয় দিব পাৰে এই কথাটো কিন্তু আজিৰ তাৰিখত প্ৰশ্ন হৈছে প্ৰতিজন পিতৃ মাতৃৰ চিন্তা হৈছে আমাৰ যি একক পৰিয়ালৰ চিন্তা যে আমাৰ প্ৰত্যেকটো পৰিয়ালত আগৰ যি যৌথ পৰিয়ালৰ ধাৰণা এই যৌথ পৰিয়ালৰ ধাৰণাৰ বিপৰীতে আমাৰ প্ৰত্যেকটো পৰিয়ালত এতিয়াৰ সময়ত এজন ল'ৰা এজন ছোৱালী এজনী ছোৱালী নতুবা এটা সন্তান লৈ আমি ব্যস্ত থাকিবলগীয়া হয় তেনেকুৱা অৰ্থত আমি যাতে নিজৰ সন্তানবিলাকক ভৱিষ্যতৰ দিনত সংস্কাৰ শিকাই আমাৰ জাতীয় জীৱনৰ আমাৰ নিজৰ কৃষ্টি সংস্কৃতি আমাৰ অসমীয়া ভাষা আমাৰ অসমীয়া থলুৱা সংস্কৃতিবিলাক আমাৰ ভাৰতীয় সংস্কৃতিবিলাক আমাৰ সন্তানবিলাকক শিকাই যাতে আমি সুন্দৰভাৱে তেওঁলোকক পৰিচালিত কৰিব পাৰোঁ এই কথাটো কিন্তু তাহানিতে আমাৰ শ্ৰীকৃষ্ণই কৈ গৈছে শ্ৰীকৃষ্ণৰ বিভিন্ন ৰূপৰ জৰিয়তে দুষ্ট দমন শান্তক পালন কৰাৰ কথা কৈ আহিছে সেইকাৰণে মই অতি চমুকৈ জঁপিয়াই জঁপিয়াই আপোনালোকৰ আগত এই কথাকেইটা উল্লেখ কৰিলোঁ আশা কৰিছোঁ আমি ভৱিষ্যতৰ দিনত আমি পলাশবাড়ি রগমহৎসব আরো অতি সুন্দরভাবে গড় দিব আর উদ্যোক্তা সকলে যি ধরনের কষ্ট স্বীকার করে এই রস উৎসব মহাবিলর পরিণত করে তার উদ্যোক্তা সকল ধন্যবাদ জনায় পলাশবাড়ি রাইজক ধন্যবাদ জনায় মই মোৰ চমু কথার আমরণি মারছিল ধন্যবাদ আর এই স্ক্রিমটা আমি সদায় মোবাইলৰ ৰিলছত দেখি এবার দিয়ে এবার নিদিয়ে এনেকৈ খুব ধেমালি কৰি কৰি লাষ্টত দিব আইচক্ৰীমটো আৰু এইটো মোবাইলত খুব ট্ৰেণ্ডিং হৈ আছিলে আৰু যি এয়া পলাকবাৰী ৰাসত আমি নিজ চকুৰে দেখিলোঁ সেয়া দেখিছে বহুত এঘণ্টাৰ পিছত আইচ ক্ৰীমটো দিছেই খাবলৈ ল'ৰাটোক খুব ভাল লাগিলে চাই মই বহুত বাচ্ছাকালৰ পৰা আমাৰ এই ৰাসত আহোঁ মই নিজেই এই মানে জন্ম হোৱাৰ পিছত প্ৰথম ৰাস পলাকবাৰী ৰাস বুলি চোৱা বুলি ক'লেও ভুল নহ'ব চকুৰ আগতে যি ধৰণে ৰাসখন আগুৱাই গৈছে আগবাঢ়ি গৈছে নিজকে গৌৰৱান্বিত অনুভৱ হয় আৰু এইফালে সাংস্কৃতিক অনুষ্ঠানৰ আৰম্ভণি চলি আছে মঞ্চত সেয়া সম্বৰ্ধনা অনুষ্ঠান চলি আছে আৰু আজি আমি যাবলৈ ওলালোঁ এতিয়া পলাকবাৰী ৰাসৰ পৰা আশা কৰিলোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে ধন্যবাদ